Hello friends, welcome back to my channel Online Assamese. আমি সকলে স্মার্টফোন ইউজার কিন্তু স্মার্টফোনটো স্মার্টলি কেনেকৈ ইউজ কৰিব লাগে আমি হয়তো বহুতেই নাজানো আমি স্মার্টফোনত বিভিন্ন ধৰণৰ সাৰ্ভিসেস ইউজ কৰি থাকো সদায় ফেসবুক হোৱাটসএপ আপোনাৰ ইনষ্টাগ্ৰাম ইউটিউব আৰু বিভিন্ন ধৰণৰ তাৰ ভিতৰত গুগলৰ কিছুমান সাৰ্ভিসেস আছে যেনেকুৱা গুগল মেপছ আমি সকলে ইউজ কৰো যদি কৰবাত আমি যাও অচিনাকি জায়গাত যদি আমি যাও তেতিয়া আমি গুগল ম্যাপছ ইউজ কৰো কিন্তু আমি সকলে জানো যে গুগল ম্যাপছটো আমি অনলাইন ইউজ কৰিব লগা হয় ডাটা আপোনাৰ কানেকশন থাকিব লগা হয় নেটওয়ার্ক জৰিয়তে আমি হেতু ইউজ কৰি থাকো কিন্তু আমি হয়তো বহুতে না জানো গুগল ম্যাপছটো আমি অফলাইন ইউজ কৰিব পাৰো আৰু হেতু স্মুথলি আমি ৰান কৰাব পাৰো স্মুথলি ইউজ কৰিব পাৰো যাত কোনো ল্যাক নহয় কোনো ডাইৰেকশনত কোনো ল্যাক না থাকে একদম 100% একুৰেট ভাবে আপনি ইউজ কৰিব পাৰো তো বহুতৰ কাৰণে এটো নতুন হ'ব পাৰে আৰু কিছুমানে হয়তো জানে অলৰেডি যদি আপুনি জানে তেতিয়াহলে প্লিজ আপুনি স্কিপ কৰি গুছি যাওক প্লিজ বিয়া কমেন্ট নকৰিব আৰু যদি না জানে তেতিয়াহলে ভিডিওটো আপোনাৰ কাৰণে গুৰুত্বপূৰ্ণ কেতিয়াবা দৰকাৰ হ'ব পাৰে গতিকে আপুনি ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক তো কি প্ৰবলেম হ'ব পাৰে আপোনাৰ মই জাস্ট 10 সেকেন্ডত কৈ লৈছো কাৰণ যদি আপনি বহুত হাই পপুলেশন থকা সিটিতে আপনি যদি যায় তেতিয়া হলে যেনেকুৱা কলকাতা মুম্বাই চেন্নাই বেঙ্গালোৰ ইত্যাদি সিটিত যদি আপনি যায় বা দিল্লী তাতে পপুলেশন বহুত হাই থাকে আৰু তাতে কি হয় আপোনাৰ পপুলেশন হাই থকাৰ কাৰণে নেটওয়ার্কৰ যেটো স্পিড হেতু কম হৈ যায় যাৰ কাৰণে আপোনাৰ গুগল ম্যাপছ ইউজ কৰোতে আপোনাৰ কি হয় গুগল ম্যাপছটো 100% একুৰেট ভাবে ডাইৰেকশনটো দিব নোৱাৰে যাৰ কাৰণে কি হয় গুগল ম্যাপছটো ডাইৰেকশনটো ল্যাক কৰে গতিকে এনেকুৱা প্ৰবলেম হয় মই পৰিছো প্ৰবলেমত এবাৰ হেনেকুৱা হয় কলকাতাত গৈ পেলাই গতিকে সেই কাৰণে আপোনালোকৰ কথাটো অলপ জনাব বিচাৰিছো তো এইটো এটা কাৰণ হ'ব পাৰে আৰু এটা কাৰণ হ'ব পাৰে যদি আপোনাৰ ডাটা পেকটো শেষ হৈ যায় তেতিয়া আপুনি সেই অচিনাকি জায়গাত কেনেকৈ যাব আপুনি হয়তো ক'ব যে মই ডাটা পেক ৰিচাৰ্জ কৰি লম তে হেতু বেলেগ কথা যদি আপোনাৰ পপুলেশন বহুত হাই থাকে আপোনাৰ এটো প্ৰবলেম হয় মই নিজে পৰিছিলো সেই কাৰণে কথাটা ক'ব বিচাৰিছো গতিকে মূল ভিডিও যোৱাৰ আগতে কৈ থাও যদি আপুনি মোৰ চেনেলত আজি নতুন আহিছে তেতিয়াহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ফেসবুকত দেখিয়ে থাকিলে ফেসবুক পেজটো ফলো কৰিব আৰু যদি ভিডিওত চোৱাৰ পিছত ভাল লাগে নিশ্চয় ভিডিওটো লাইক কৰিব আৰু কমেন্ট কৰি আপোনাৰ মতামত জনাব আৰু শেয়াৰ কৰি আপোনাৰ টাইমলাইনত আপোনাৰ বন্ধুসকলক দেখাৰ সুযোগ কৰি দিব তো বলক বেছি সময় নষ্ট নকৰো আপোনালোকৰ আজিৰ ভিডিওটো আৰম্ভ কৰো তো তাৰ কাৰণে আপুনি আপোনাৰ মোবাইলত থকা আপোনাৰ গুগল ম্যাপছটো আপুনি ওপেন কৰিব লাগিব ওপেন কৰাৰ পিছত নিশ্চয় এনেকুৱা এটা ম্যাপৰ যেটো অপচন আপুনি পাব তাৰ পিছত 3 ডট যেটো অপচন আছে 3 ডটত আপুনি বাওফালে তাতে আপুনি ক্লিক কৰি দিব দিয়াৰ পিছত আপুনি ইয়াতে তলফালে স্ক্ৰল ডাউন কৰিলে আপুনি এটা অপচন পাব অফলাইন ম্যাপছত আপুনি ক্লিক কৰিব কৰাৰ পিছত ওপৰত এটা দেখা পাব সিলেক্ট ইওর ওন ম্যাপ মই অলৰেডি এটা ম্যাপ ডাউনলোড কৰিছো আৰু এটো কামটো হৈছে আপুনি ম্যাপটো আগতে ডাউনলোড কৰিব লাগে পাৰ্টিকুলাৰ এৰিয়া যত আপুনি ফ্ৰিকুৱেন্টলি গৈ থাকে বা সদায় যাই থাকে জৰ ম্যাপটো আপোনাৰ বেছিকৈ প্ৰয়োজন যদি আপোনাৰ কেতিয়াবা ডাটা শেষ হৈ যায় বা তেনেকুৱা প্ৰবলেমত আপুনি মই যেতি আগত কলো এনেকুৱা যদি প্ৰবলেমত আপুনি পৰে তেতিয়াহলে এই ম্যাপটোৰ জৰিয়তে আপুনি ইজিলি যাব পাৰে গতিকে মই এটা ডাউনলোড কৰিছো আৰু এটা ম্যাপ আপোনালোকক ডাউনলোড কৰি দেখুৱাই দি আছো কেনেকৈ কৰিব লাগে গতিকে সিলেক্ট ইওর ওন ম্যাপ ইয়াতে আপুনি কৰিব মই এবাৰ ব্লেক এটা লৈছো মই আকৌ স্ক্ৰল হেৰি কৰি জুম আউট কৰি মই লখনৌ উত্তৰ প্ৰদেশ মই নিউ দিল্লী লৈছো ঠিক আছে নিউ দিল্লীৰ যদি মই এক্সাক্ট নিউ দিল্লীটো মই হেৰি কৰো মই এক্সাক্ট নিউ দিল্লীটো মই কেৰিয়াৰ কৰি সিলেক্ট কৰি লৈছো গতিকে এইটো জায়গাত গৈ পেলাই মই যেনেকৈ ইয়াতে গৈ পেলাই মই কৰবাত যাম ঠিক আছে এই জায়গাখিনিৰ মোৰ কিমান হ'ব ডাউনলোড উইল আপ টু 100 MB অফ ইওর ডিভাইস স্পেসেস মোৰ 100 মেগাবাইট মোক লাগিব এই ম্যাপখিনি ডাউনলোড কৰিবলৈ গতিকে মই তলত ডাউনলোড আছে নিশ্চয় আপোনালোকে দেখা পাইছে ডাউনলোডত ক্লিক কৰিছো কৰাৰ পিছত ডাউনলোড নাও এটা নেটওয়ার্কৰ স্পিডৰ ওপৰত ভিত্তি কৰি আপোনাৰ এই ডাউনলোডখিনি হ'ব গতিকে ডাউনলোডিং হৈ আছে আপোনাৰ নেটওয়ার্ক স্পিডৰ ওপৰত ভিত্তি কৰি অলপ সময় লাগিব আপোনালোকে ডাউনলোড কৰি লব চাওক মোৰ নিউ দিল্লী ম্যাপটো ডাউনলোড হৈ গৈছে আৰু যেটো আগত কৰিছিল মই পাটনা হেতু অলৰেডি আছে গতিকে মই এটো ইউজ কৰিম কেনেকৈ মই ইয়াৰ পৰা ব্যাক কৰি গুছি আহিম
গুচি অহাৰ পিছত মোৰ যেটো ডাটা কানেকশ্যন আছে সেইটো মই অফ কৰি দিম মই চাইছে ডাটা কানেকশ্যনটো মই অফ কৰি দিছো দিয়াৰ পিছত মই আকৌ গুগল মেপছত সোমাৰ পিছত মই আকৌ 3 ডট লাইনত যাম 3 লাইন যেটো আছে 3 লাইনছত যাম যোৱাৰ পিছত তলফালে স্ক্ৰল ডাউন কৰি আহিলে মই গুগল মেপছ যেটো অপচন আছে সেইটো পাম গুগল মেপছ অপচনত যোৱাৰ পিছত মই সেই দুটা মেপ যেটো মই ডাউনলোড কৰিছো এই ডাউনলোড মেপছত মই এতে দুটা মেপ দেখা পাম যোৱাৰ পিছত মই যেতিয়া নিউ দিল্লী দেখা পাইছো তাতে হোফালে চাওক হৰু তিনিটা ডট আছে এই হৰু তিনিটা ডটত মই ক্লিক কৰিম ক্লিক কৰাৰ পিছত ভিউ এটা অপচন আছে ভিউত ক্লিক কৰি দিম দিয়াৰ পিছত মেপটো মই দেখা পাম দেখা পোৱাৰ পিছত মই এই দিল্লী লিখাটো টাচ কৰি দিম এতিয়া মই কি কৰিম সাৰ্চ অপচনত মোৰ লোকেশন যেটো আছে এটো মই দিল্লী লিখি দিম আৰু যেটো মই যাম এটো হৈছে নিউ দিল্লী গতে নিউ দিল্লীত মই যাম যোৱাৰ পিছত মই ইয়াতে কি কৰিম এটো মোৰ চাওক ইয়াতে লোকেশনটো দেখাই আছে নিউ দিল্লীৰ পৰা দিল্লী লৈকে মই কি হেৰে যাম হেতু ইয়াতে মই সিলেক্ট কৰি লম কাৰে যাম না আপোনাৰ কি যে যেটো ৰাস্তাৰে মই যাম তাৰ কাৰণে এটো দেখা দিছে 8 মিনিট দেখাই আছে মোক লাগিব সময় গতিকে এতিয়া মই ইয়াৰ প্ৰিভিউটো চাম প্ৰিভিউটো চোৱাৰ পিছত চাওক ইয়াতে আপোনাৰ টোটাল ডাইৰেকশনটো দেখাই দিব অফলাইন গুগল এতিয়া আৰু কোনো লেক নকৰে 100% আপুনি স্মুথলি এই ম্যাপটো ৰান কৰিব পাৰিব আৰু এটা ম্যাপে নহয় আপুনি যিমান ৰেন্ডম আপোনাৰ যিমান ম্যাপ দৰকাৰ হেনেকুৱা হিমান ম্যাপ আপুনি ডাউনলোড কৰি ল'ব পাৰে গতিকে আশা কৰিছো ভিডিওটো আপোনালোকৰ ভাল লাগিছে যদি ভাল লাগিছে নিশ্চয় ভিডিওটো লাইক দিব কমেন্ট কৰিব আৰু শেয়াৰ কৰি আপোনাৰ বন্ধুসকলক দেখাৰ কাৰণে সুযোগ কৰি দিব আৰু যদি অলৰেডি জানে তেতিয়াহলে প্লিজ স্কিপ কৰি গুচি যাব প্লিজ বেয়া কমেন্ট নকৰিব গতিকে আজিৰ ভিডিওটো তিমানি লগ পাম নেক্সট ভিডিওত ইয়াতকে ভাল কিবা লৈ তেতিয়ালৈকে ভালে থাকক সুস্থ থাকক এই আশাৰে জয় আখো